দিনক দিনে বৃদ্ধি পাইছে প্লাষ্টিক আৱৰ্জনাৰ পৰিমাণ। দৈনিক 2,99,000 কিলোগ্ৰাম প্লাষ্টিকৰ আৱৰ্জনা উৎপন্ন হয় ৰাজ্যত। 60% প্লাষ্টিক আৱৰ্জনা পুনৰ ব্যৱহাৰযোগ্য। অব্যৱহৃত 40% প্লাষ্টিক আৱৰ্জনাই সৃষ্টি কৰে ভয়াৱহ প্ৰদূষণ। কিন্তু এই প্ৰদূষণ ৰোধ কৰাৰ কিটিপ উলিয়াইছে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ প্ৰাক্তন 3 ছাত্ৰই। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 3 ছাত্ৰৰ সফলতা। পেলনীয়া প্লাষ্টিক ব্যৱহাৰ কৰি এই 3 ছাত্ৰই নিৰ্মাণ কৰি উলিয়াইছে প্লাষ্টিক এম্বেডেড লাইট ৱেইট ব্ৰিক, অৰ্থাৎ কম ওজনৰ ইটা। প্ৰযুক্তিৰ সহায়ত অব্যৱহৃত পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰিছে ইটা। 20 ইঞ্চি দীঘল, 8 ইঞ্চি বহল আৰু 4 ইঞ্চি ডাঠ এই ইটাটোৰ আছে নিজা বৈশিষ্ট্য। আমি যিটো ব্ৰিক ডেভেলপ কৰিছোঁ আমাৰ নিজৰ পেটেণ্টেড টেকন'লজিৰে, সেইটো হৈছে বাকীবোৰ ব্ৰিকতকৈ টেকন'লজিকেলি বহুতখিনি উন্নত। কম্প্ৰেছিভ ষ্ট্ৰেংথটো আমাৰ বহুতখিনি ভাল হয়, প্লাছ ৱাটাৰ এবজৰ্পশ্যনো মানে বহুতখিনি কম হয়। ইটাবিলাকত কেতিয়াবা চল্ট ওলায়, সেইটোক ইফ্লৰেচেঞ্চ বুলি কয়। কিন্তু আমাৰ যিটো টেকন'লজি হয় তাত আপোনাৰ ড্ৰায়িং শ্ৰিংকেজটো বহুত পৰিমাণে কম হয় আৰু সেইকাৰণে মানে ক্ৰেকছটো মানে ডেভেলপ নহয়। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা স্নাতক হৈ জেৰন মেনুফেকচাৰিং প্ৰাইভেট লিমিটেড নামৰ উদ্যোগ স্থাপন কৰি এই প্লাষ্টিক ইটা নিৰ্মাণ সম্ভৱ কৰি তুলিছে 3 যুৱকে। এই ইটা নিৰ্মাণৰ পেটেণ্ট লাভ কৰিছে যুৱক 3 জনে। আজাৰাত উদ্যোগ স্থাপন কৰি আৰম্ভ কৰিছে কাম। 2018 আসাম ইঞ্জিনিয়ারিং কলেজ পাস করছো। আমি লাস্ট নভেম্বর এই প্রডাক্টটা ডেভেলপ করে আছো, কলেজ প্রজেক্ট আসে। রিসেন্টলি ইউজ টেকনোলজি কিছুমান আসে, তারপর আমি মানে বহুত ডেভেলপ করলো। আমি এনেকা করলো যে মানে ইট ক্যান বি পেটেন্টেড, সো আমার প্রডাক্ট ইজ অলরেডি পেটেন্টেড নাও। আনুষ্ঠানিকভাৱে এতিয়াও বজাৰত মুকলি কৰা নাই যদিও পৰীক্ষামূলক ব্যৱহাৰত গ্ৰাহক খুবেই সন্তুষ্ট প্লাষ্টিক ইটা ব্যৱহাৰ কৰি। চিপ্ছৰ পেকেট, বিস্কিটৰ পেকেট বা আপোনাৰ এইখিনি পেকেটছবোৰ যিখিনি বেছি মানে পৰিৱেশখন মানে লেতেৰা কৰিছে এইখিনি পেকেটছখিনি, আৰু সেইখিনি আমি এতিয়া আমি নিজে মেচিন ডেভেলপ কৰিলোঁ, সেইটোতো আমি পেটেণ্ট এপ্লাই কৰিছোঁ। প্লাষ্টিকখিনি একদম পাউডাৰ ফৰ্মলৈ লৈ যাওঁ, 10-15% আমাৰ ইনগ্ৰেডিয়েণ্ট হিচাপে মানে ইউজ কৰোঁ। আসাম ইঞ্জিনিয়াৰিং কলেজৰ লেবতেই সেইখিনি বহুত ট্ৰায়েল কৰিলোঁ। প্লাষ্টিক ইউজ কৰাৰ ফলত বহুত টেকনিকেল কোৱালিটি ইম্প্ৰুভ হৈছে। অতি শীঘ্ৰে আনুষ্ঠানিকভাৱে বজাৰত মুকলি হ'ব এই প্লাষ্টিক ইটা। অসমৰ এই 3 যুৱকৰ প্ৰচেষ্টাই অব্যৱহৃত প্লাষ্টিক আৱৰ্জনাৰ সঠিক ব্যৱহাৰেৰে প্লাষ্টিক প্ৰদূষণ কমোৱাত গুৰুত্বপূৰ্ণ অৰিহণা যোগাব। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।